দুটা সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি নগাঁও চলন্ত বাহনৰ পৰা দলিয়ালে নৱজাতকক নগাঁও উৰিয়া গাঁৱত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা নৱজাতকৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে আৰক্ষীয়ে এখন কোলা ৰঙৰ স্কৰপিঅ' বাহনৰ পৰা দলিয়াইছিল নৱজাতকটিক মহানগৰীৰ পৰা সন্ধানহীন হৈ আছে এজন লোক সন্ধানহীন লোকজন নৱজিত ভৰালি মহানগৰীৰ এখন ব্যক্তিগত হাস্পাতালত কৰ্মৰত লোকজন শুকুৰবাৰে শৰাইঘাট দলঙত পৰিত্যক্ত অৱস্থাত উদ্ধাৰ হৈছিল নৱজিতৰ গ্লেমাৰ বাইকখন আইলাকান্দি বিদ্যালয়ত গৰমৰ বাবে অসুস্থ চাৰি শিক্ষাৰ্থী বদলা বলদি এম ই স্কুল আৰু বলদা বলদি নিম্ন প্ৰাথমিক বিদ্যালয়ত অঘটন সংঘটিত হৈছে পাঠদান চলি থকাৰ মাজতে ঢলি পৰে চাৰিগৰাকী ছাত্ৰ ছাত্ৰী উৎকট গৰমে দহিছে ৰাজ্যবাসী ধাৰাবাহিকভাৱে কেইবাদিনো ধৰি ঊৰ্ধগামী পাৰাস্তম্ভ শনিবাৰৰ দিনটোত গুৱাহাটীৰ সৰ্বোচ্চ তাপমাত্ৰা 40 ডিগ্ৰী চেলচিয়াছ প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহৰ বাবে স্তব্ধ প্ৰায় স্বাভাৱিক জনজীৱন প্ৰচণ্ড গৰমৰ বাবে বিদ্যালয়ৰ সময়সূচী সলনি কৰা হৈছে সোমবাৰৰ পৰা পুৱা 7:30 বজাৰ পৰা কামৰূপ মহানগৰ জিলাৰ বিদ্যালয়ত আৰম্ভ হৈছে পাঠদান 7 বজাৰ পৰা আৰম্ভ হ'ব গোৱালপাৰা আৰু বঙাইগাঁও জিলাৰ বিদ্যালয়সমূহৰ পাঠদান 25 মে'ৰ পৰা 3 জুনলৈকে নৱতাপ ক্ৰমাগতভাৱে 9 দিনৰ উৎকট গৰমে নৱতাপ আৰু এই 9 দিনতে দিল্লীৰ তাপমাত্ৰা স্পৰ্শ কৰিব 47 ডিগ্ৰী চেলচিয়াছ লখিমপুৰৰ খেলমাটি আৰক্ষী থানাৰ আক্ৰমণৰ ঘটনাত 15 জন অভিযুক্ত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে গ্ৰেপ্তাৰ হোৱাসকলৰ ভিতৰত আছে 2 কিশোৰ ঘটনা সন্দৰ্ভত লখিমপুৰ সদৰ আৰক্ষী থানাত 141/34 নম্বৰত গোচৰ ৰুজু হৈছে লখিমপুৰ খেলমাটি কাণ্ডত আই চি দীপাংকৰ চাংমাই নিলম্বন প্ৰত্যাহাৰ জোৱান বৈৰাম দেউৰী অনিল বৰাৰো নিলম্বন প্ৰত্যাহাৰ মৰণোত্তৰ প্ৰতিবেদন প্ৰকাশৰ পিছতে নিলম্বন প্ৰত্যাহাৰ 3 আৰক্ষী বিষয়া জোৱানৰ আৰক্ষী প্ৰহাৰত থানাত মৃত্যু হোৱা নাছিল অভিযুক্ত আৰ্চফ আলীৰ হৃদৰোগত আক্ৰান্ত হৈ হে মৃত্যু খাবটিছিল আৰ্চফ আলীয়ে মৰণোত্তৰ পৰীক্ষা প্ৰতিবেদনত প্ৰকাশ পাইছে এই তথ্য মানসত বাঘ দেখাৰ সৌভাগ্য ঘটিছে পৰ্যটকৰ মানস ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী ৰেঞ্জত ঠেকিয়াপতীয়া বাঘৰ মুক্ত বিচৰণ টুৰিষ্ট গাইড পংকজ দাসৰ কেমেৰাত বন্দী হৈছে এই দৃশ্য নাগালেণ্ড দখলত অসমৰ প্ৰায় 200 বিঘাৰো অধিক ভূমি নাজিৰা বিহুবৰ সেউজপুৰত নাগালেণ্ডৰ আগ্ৰাসন অসমৰ ভূমিত নাগালেণ্ডৰ লোকে নিৰ্মাণ কৰিছে ফাৰ্ম হাউচ উভালি পেলালে অসম চৰকাৰে বিঅ'পিৰ গৃহ নিৰ্মাণৰ বাবে পোতা খোটা নাজিৰা বিহুবৰ সেউজপুৰ অঞ্চলত নাগালেণ্ডৰ আগ্ৰাসনক লৈ শংকিত সীমান্তবাসী অসমীয়া ঘটনাৰ বাবে অসম চৰকাৰ আৰু প্ৰশাসনক দোষাৰোপ কৰিলে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই ওৰাং ৰাষ্ট্ৰীয় উদ্যানত এটা চোৰাং চিকাৰী কাটক থিত চোৰাং চিকাৰী হুছেইন আলীৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ গড় হত্যাৰ যুঁজা চলাইছিল হুছেইনে বনকৰ্মী আৰু আৰক্ষীয়ে ভৱপুৰ গাঁৱৰ পৰা আটক কৰিছে হুছেইন আলীক টিয়কৰ গছৰ পৰা পৰি নিহত এজন লোক টিয়কৰ তামুলি চিগাত সংঘটিত হৈছে শোকাবহ ঘটনা নিহত লোকজন দেৱেন বৰুৱা শিমলু গছৰ ডাল কাটিবলৈ উঠোঁতে গছসহ বাগৰি পৰে লোকজন আৰক্ষীয়ে উদ্ধাৰ কৰিছে লোকজনৰ মৃতদেহ বিলাসীপাৰা লক্ষীগঞ্জ চোৰাং গৰুভৰ্তি বলেৰো বাহন জব্দ কৰা হৈছে বাহনখনৰ পৰা উদ্ধাৰ হৈছে 6টাকৈ চোৰাং গৰু আৰক্ষীৰ জালত 3 গৰু সৰবৰাহকাৰী ধৃত জিয়াউৰ হক মুছলিম আলী আৰু চাহানুৰ ইছলাম দক্ষিণ হালমৰা খলিহামাৰীত চোৰাং মৌসহ আৰক্ষীৰ জালত 3 সৰবৰাহকাৰী চোৰাং সৰবৰাহকাৰী কবলৰ পৰা উদ্ধাৰ কৰা হৈছে 8টা চোৰাং মৌ ধৃত আইজুল হক মণ্ডল চৈয়েদ আলী আৰু আখিৰুল ইছলাম বেংগালুৰু সোণাৰীত যুৱকৰ ৰহস্যজনক মৃত্যু মৃত যুৱকজন সোণাৰী নগৰৰ 4 নং ৱাৰ্ডৰ প্ৰণৱ কন্দ কৰ্মৰ সন্ধানত বেংগালুৰুত আছিল যুৱকজন 21 মে'ত পৰিয়ালে লাভ কৰে যুৱকজনৰ মৃত্যুৰ খবৰ হায়দৰাবাদত সন্ধানহীন যুৱকজন ৰঙিয়া নগৰৰ 7 নং ৱাৰ্ডৰ ৰাহুল কলিতা 42 দিনৰ সন্ধান নাই হায়দৰাবাদৰ কোম্পানীত কৰ্মৰত যুৱকজনৰ ধুবুৰীৰ বিলাসীপাৰা এছ টি এফৰ অভিযানত আটক হৈছে 2 আই পি এল জোৱাৰী ধৃত মজিদুল ইছলাম আৰু শ্বাহিদুল ইছলাম দুয়োৰে পৰা জব্দ কৰা হৈছে 2টা মোবাইল ফোন 2টা বেংকৰ পাছবুক 1খন চেকবুক আৰু 1খন পান কাৰ্ড উৎকট গৰমে ধৰিছে উত্তৰ গুৱাহাটীবাসীক গৰমৰ পৰিত্ৰাণ বিচাৰি কুঁহিয়াৰৰ ৰস অথবা শীতল পানীয় খাইছে সকলোৱে উত্তৰ গুৱাহাটীত তাপমাত্ৰাই স্পৰ্শ কৰিছে 38 ডিগ্ৰী চেলচিয়াছ 10 দিনীয়া সন্তানসহ সন্ধানহীন ঢেকিয়াজুলিৰ ৰাক্ষস মাৰি এগৰাকী মহিলা সন্ধানহীন মহিলাগৰাকী বৰষা দৈমাৰী ৰাভা ঢেকিয়াজুলিৰ সতীৰ্থ বয়ন শিল্প উদ্যোগত কামৰ বাবে ওলাই আহিছিল মহিলাগৰাকী ৰাক্ষস মাৰি আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে গ্ৰীষ্ম প্ৰবাহে ধৰিছে বৰাকবাসীকো কৰিমগঞ্জ আৰু শিলচৰত তাপমাত্ৰা স্পৰ্শ কৰিছে 40 ডিগ্ৰী চেলচিয়াছৰ ঘৰ প্ৰায় জনশূন্য হৈ পৰিছে 2খন চহৰ ৰাজপথত যান জট নাই শুকুৰবাৰে শিলচৰত তাপমাত্ৰা আছিল 39.5 আৰু কৰিমগঞ্জৰ আছিল 38 ডিগ্ৰী চেলচিয়াছ উৎকট গৰমৰ বাবে মৰিগাঁৱত গছৰ ছাঁত ছাত্ৰ ছাত্ৰীক পাঠদান মৰিগাঁৱৰ ডন্দুৱা মজলীয়া বিদ্যালয়ত নষ্টালজিক দৃশ্য সোমবাৰৰ পৰা মৰিগাঁও বিদ্যালয়ত পুৱা 7:30 বজাৰ পৰা আৰম্ভ হ'ব পাঠদান তামোলপুৰ জিলাত গৰমৰ বাবে ন ন ৰোগৰ প্ৰাদুৰ্ভাৱ তামোলপুৰ জিলাৰ নাগৰীজুলি আদৰ্শ চিকিৎসালয়ত ভিৰ লাগিছে ৰোগী ৰোগীসকলৰ মাজত দেখা দিছে এজমা ডায়েৰিয়া আদি ৰোগৰ লক্ষণে ওদালগুৰিত বন্যহস্ত্ৰীৰ আক্ৰমণত নিহত এজন লোক নিহত লোকজন 53 বছৰীয়া বাগী ওৰাং ওদালগুৰি ঔৰংগাজুলি চাহ বাগিচাত সংঘটিত হৈছে শোকাবহ ঘটনাটো বাগী ওৰাঙৰ মৃত্যু কাণ্ডত লৈ উঠিছে পৰিয়াল দিব্য ড্ৰাগছসহ আৰক্ষীৰ জালত পৰিছে 5 সৰবৰাহকাৰী ধৃত দিব্যজ্যোতি দাস ৰাক্ষিত দাস জান্তু মৰাণ পল্লৱ দাস আৰু অজয় দাস তেজপুৰত আৰক্ষীৰ অভিযানত জব্দ হৈছে 25 লাখ টকাৰ গাঞ্জা
ৰোটা আৰু দালগুৰিৰ পৰা এখন বলেৰো বাহনত কঢ়িয়াই আনিছিল 50 কেজি গাঁজা বাহনেৰে পলায়ন কৰে গাঁজা সৰবৰাহকাৰীয়ে প্ৰচণ্ড খৰাঙত বিপৰ্যস্ত যোৰহাটৰ কৃষক বৰষুণৰ অভাৱত কঠীয়া সিঁচিব নোৱাৰি মূৰে কপালে হাত দিছে কৃষকে জিলাখনৰ বিকল হৈ আছে প্ৰায় আটাইকেইখন জলসিঞ্চন আঁচনি বন্যসূচীৰ বাবে কৃষকে এৰিলে শালি ধানৰ খেতি নুমলীগড়ৰ মৰঙী মৌজাত নাই শালি খেতিৰ ব্যস্ততা চন পৰি ৰৈছে হাজাৰ বিঘা কৃষিভূমি বটলিফ ফেক্টৰী এছ'চিয়েচনৰ ঘোষণাৰ পাছতে উজনিৰ চাহ খেতিয়কৰ মাজত হাহাকাৰ পৰিস্থিতি একজনৰ পৰা কোনো চাহ খেতিয়কৰ কেঁচা চাহপাত গ্ৰহণ নকৰে বটলিফ ফেক্টৰীয়ে মহানগৰীৰ মাদাৰ টেৰেছা পথত যাতায়াতৰ দুৰ্ভোগ ৰাইজৰ 1992 চনৰ পৰা প্ৰায় 32 বছৰ ধৰি পথটোত চিটিবাছৰ চলাচল বন্ধ হৈ আছে জিলা আয়ুক্ত আবেদন নিবেদনৰ পাছতো উপকৃত হোৱা নাই দল সংগঠন নৈৰ বুকুত অবৈধ খননৰ বিৰুদ্ধে ওলাই আহিল ওদালগুৰিবাসী ওদালগুৰি জিলাৰ সোণাপানীত দল সংগঠনৰ নেতৃত্বত প্ৰতিবাদত নামিল ৰাইজ যাতায়াতৰ দুৰ্ভোগ ভুগিছে গোৱালপাৰা বাবুপাৰা নাথপাৰাবাসী বহু আবেদন নিবেদনৰ পাছতো চৰকাৰে পকীকৰণ নকৰিলে পথটো আজিও অতি শোচনীয় জোনাই স্বাস্থ্য খণ্ড পৰ্যাপ্ত চিকিৎসক অবিহনে চলিছে জোনাই 30খন বিচনাযুক্ত চিকিৎসালয় জুবিনৰ সংগীতানুষ্ঠানত গ্ৰীষ্ম প্ৰৱাহৰ বিঘিনি উৎকট গৰমৰ বাবে মাত্ৰ 3টা গীত পৰিৱেশন কৰিয়ে জুবিনে সামৰিলে সংগীতানুষ্ঠান নগাঁৱত জুবিনৰ সংগীতানুষ্ঠান চাবলৈ আহি নিৰাশল দৰ্শক উৎকট গৰমে দেখিছে গহপুৰবাসীক গহপুৰত কুঁহিয়াৰৰ ৰস বিক্ৰী কৰা বিপণীৰ গ্ৰাহকৰ ভিৰ কুঁহিয়াৰৰ ৰস শীতল পানীয় খাই গৰমৰ পৰা পৰিত্ৰাণ বিচাৰিছে ৰাইজে খৰাঙৰ বাবে ক্ষতিগ্ৰস্ত নগাঁৱৰ কৃষক নগাঁৱৰ পথাৰে পথাৰে মেলিছে চিৰাল ফাট ৰহাৰ লগতে ঘাঁহি বেবেজীয়া হাঁহচৰা পথাৰ কাছমাৰী পথাৰত খৰাঙৰ বাবে শালি ধানৰ কঠীয়া সিঁচিব পৰা নাই কৃষকে খৰাঙৰ কবলত শিৱসাগৰ কোঁৱৰপুৰ মৌজা বৰষুণৰ অভাৱত কৃষকে চহাব পৰা নাই মাটি বিঘাই বিঘাই নষ্ট হৈছে বাও ধানৰ খেতি বিকল হৈ থকা জলসিঞ্চন আঁচনিক লৈ অসহায় কৃষিজীৱী খৰাঙৰ বাবে সংকটৰ গৰাহত ৰাজ্যৰ চাহ উদ্যোগ বৰষুণৰ অভাৱত প্ৰায় বন্ধ হোৱাৰ উপক্ৰম হৈছে কেঁচা চাহপাতৰ উৎপাদন বৃহৎ লোকচানৰ সন্মুখীন হোৱাৰ দিশে ৰাজ্যৰ চাহ উদ্যোগ 31 মেলৈ বৃদ্ধি পবিতৰা অভয়াৰণ্যৰ জীপ চাফাৰীৰ সময়সীমা দৈনিক পুৱা 8 বজাৰ পৰা বিয়লি 3 বজালৈ অব্যাহত থাকিব জীপ চাফাৰী গুৱাহাটীৰ সৌন্দৰ্য বৰ্ধনৰ নামত কোটি কোটি টকা অপচয় জহিক হৈ গৈছে মহানগৰীৰ দক্ষিণ গাঁৱৰ পৰা হাওকুচিলৈ 2 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা কনকলতা বৰুৱাৰ নামত প্ৰথমটো চাইকেল ট্ৰেক গোৱালপাৰাৰ ৰংজুলি কাঁহীবাৰী খিলামৰা গাঁৱত ভয়ংকৰ অগ্নিকাণ্ডত জাগল 2টাকৈ বাসগৃহ চিলিণ্ডাৰ বিস্ফোৰণৰ ফলতে সংঘটিত হৈছে অগ্নিকাণ্ডটো ছত্তীশগড়ৰ ফটকা প্ৰস্তুত কৰা কাৰখানাত বিস্ফোৰণ বিস্ফোৰণত আহত হৈছে 6জনকৈ লোক বেমেট্ৰৰ এটা কাৰখানাত সংঘটিত হৈছে বিস্ফোৰণৰ ঘটনা ভোটগ্ৰহণৰ মাজতে প্ৰতিবাদমুখৰ পশ্চিমবংগ ঘাটাল লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী হিৰণ চেটাৰ্জীৰ বিৰুদ্ধে প্ৰতিবাদ ৰাজপথত জুই জ্বলাই প্ৰতিবাদমুখৰ কেৰালাৰ তিৰুৱন্তপুৰম প্ৰতিবাদকাৰী বিজেপি কৰ্মী গোটৰ বাবে কন্দুৱা গেছ নিক্ষেপ কৰে আৰক্ষীয়ে পুনেৰ খাদগীস্থিত বম্বে ইঞ্জিনিয়াৰ গ্ৰুপ এণ্ড চেণ্টাৰ পৰিদৰ্শন সেনাপ্ৰধান জেনেৰেল মনোজ পাণ্ডেই সেনাপ্ৰধানগৰাকীয়ে সৈন্যসকলক সম্বোধন কৰি কেন্দ্ৰটোত অত্যাধুনিক প্ৰশিক্ষণ প্ৰদানৰ দিশত হোৱা উন্নয়ন পৰ্যালোচনা কৰে নিৰ্বাচনৰ মাজতে বিৰোধী সকীয়নী মোদীৰ নিউজ 18 নেটৱৰ্কত প্ৰধানমন্ত্ৰী মোদীৰ সাক্ষাৎকাৰ নিজেও নাখাওঁ আনকো খাবলৈ নিদিওঁ বুলি মন্তব্য কৰিলে মোদীয়ে বিজেপিৰ বিৰুদ্ধে সৰবক্ষিল গগৈ বিজেপি চৰকাৰৰ বানমুক্ত অসমৰ ঘোষণা প্ৰশাসনত পৰিণত হোৱা বুলি মন্তব্য কৰে বিধায়কগৰাকীয়ে মূল্যবৃদ্ধিক লৈ বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰবক্ষিল গগৈ নিৰ্বাচনৰ সময়ত বিজেপিয়ে সংগ্ৰহ কৰা চান্দাৰ বাবে খাদ্য সামগ্ৰী মূল্য বৃদ্ধি হোৱাৰ অভিযোগ বিৰোধী বিধায়কজনক ভূপেন বৰাৰ পত্ৰক লৈ অখিল গগৈৰ প্ৰতিক্ৰিয়া ভূপেন বৰাই ক'ত অসন্তুষ্টি পাইছে নাজানে অখিল গগৈ কংগ্ৰেছৰ বিৰুদ্ধেতো তেওঁ কোনো কথা কোৱাই নাই দিল্লীত কংগ্ৰেছ চৰকাৰ হলে বাতিল কৰিব লাগিব কা সংবাদমেলযোগে সাৱধানবাণী শুনালে বিধায়ক অখিল গগৈয়ে 26ৰ নিৰ্বাচনতো থাকিব কংগ্ৰেছ আৰু ৰাইজৰ দলত মিত্ৰতা আৰু খবৰ আছে সময় বিৰতি এইটো মাই থান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Correct. মাৰ্বল এই মাৰ্বলে 100 মিটাৰ ওপৰলৈকে উৰি বায়ুমণ্ডলৰ কিছু বুজ ল'ব বুলি কোৱা হৈছে যি নহওক সেয়া এটা এম্বিচিয়াছ প্ৰজেক্ট এটা বিৰাট এম্বিচিয়াছ আৰু যদি সফল হৈ যায় তেনেহ'লে ভাৰতে নতুন আচলতে স্পেচ এক্সপ্ল'ৰেশ্যনৰ বাট মুকলি কৰিবলৈ সক্ষম হ'ব আমি আশাবাদী ভাৰতীয় হিচাপে আৰু বিজ্ঞানী মহল আশাবাদী হৈ আছে যে এই ধৰণৰ মিছন এটা যিহেতু ভাৰতে প্ৰথমটো এটেম্পটতে মংগল গ্ৰহৰ কক্ষপথ পাইছে তেনে পৰিপ্ৰেক্ষিতত এই ভাৰতৰ মিছন যিটো মংগল গ্ৰহলৈকে মিছন সফল হৈছিলে গোটেই বিশ্বতে সংবাদ শিৰোনাম বুটলিছিলে তাৰপিছত চন্দ্ৰযানৰ এই সফলতা আৰু এইবাৰ
রিলে স্যাটেলাইটের কথা তো কলোয়ে লঞ্চ ভেহিকল সাজু হব বা হেভি লঞ্চ ভেহিকলত এই স্যাটেলাইট উৎক্ষেপণ করা হব বা এই স্পেস ক্রাফ্ট উৎক্ষেপণ করা হব আর আসলতে গোটেই প্রক্রিয়াট যেহেতু ক্লোজেস্ট পয়েন্ট আটাইতক যেটা উচরা উচরি করে থাকে তেতিয়া তিনি মিনিট সময়মান লাগে এঠাইরপরা আন এঠাই অর্থাৎ পৃথিবীরপরা মঙ্গল গ্রহলৈকে এই কমিউনিকেশন ইপার ইপার হবলৈকে আর এই কমিউনিকেশনের গ্যাপ এটা ফিল আপ করবর বাবে সেই গ্যাপটা মারিবর বাবে তাত এখন বিশেষ একটা স্যাটেলাইটের ব্যবস্থা করা হয়েছে স্মুথ আর আনইন্টারাপ্টেড অর্থাৎ অহরহ কমিউনিকেশন যাতে হয়ে থাকি পারে তেনেকা ধরনের আসলতে ব্যবস্থা ইসরোয়ে করেছে। এতিয়া এই এখন এখন দলঙর দরে এখন ব্রিজর দরে কাম করব এই স্যাটেলাইটটে নিশ্চয়কই সেবা একটা নতুন কথা হব। এতিয়া মার্স অবতরণ করবলিয়া ইসরোর রোভারটা কেনেকা হব কোয়া হয়েছে যে এই রোভারট বিশেষ ধরনের বহুখিন সাইন্টিফিক ইনস্ট্রুমেন্ট তো থাকবে কিছু এনেকা কথা থাকিব যিয়ে মঙ্গল গ্রহত কারবার জীবন আসলে নাকি কারবার প্রাণী আসলে নাকি আগতে বহু বহু হাজার লাখ লাখ বছর পূর্বে মঙ্গল গ্রহত কেতিয়াবা পৃথিবীর দরে আসলে নাকি এই গোটেখিনি কথার সর সর সূক্ষ্ম সূক্ষ্ম দিকবর চাই তাত গবেষণা করব আর তথ্য পাতি যুগুত করব আর ইয়াত বিজ্ঞানীয় পৃথিবীত বহি গবেষণা করবলে মঙ্গলর বহুত কি আসে মঙ্গলত আজি লাখ বছর পূর্বে কেনেকা আসে গোটে পরিবেশ তাদের গছ গছনি আসে নাকি তার পানি আসে নাকি নদী যদি আসে কি রঙর আসে পানি এনেকা ধরনের যে কথা বতরা আমি কেতিয়াবা কাল্পনিক জগতলে গুছি যাও সেই কথা বতরাব জানিবলে আর অধিক ভালদরে জানিবলে চেষ্টা করব। এটা এইখিনিয়ে মূল কথা শেহতীয় আসলতে এই এই অভিলেখী প্রকল্পর কথা মঙ্গলর প্রকল্পর কথা পোহর লাগিছে মঙ্গলযান দ্বিতীয়ক লো এই ধরনের আসলতে ইসরোর কিছু প্ল্যানিং আছে আমি আশা করছো যে শীঘ্রই প্ল্যানিং সফল হোক আর প্ল্যানিং করা ধরনের গোটেখিনি আগবাড়ক আর আমি স্পেস এক্সপ্লোরেশনের আমি মহাশূন্যর যেটা কথা কো আমি মহাকাশর যেটা কথা কো আমার ভারতে এক ন দিগন্তর বাট মুকলি করেছে আর নতুন নতুন দিক ভারতের বিজ্ঞানীয় ইয়াত সফলতা লাভ করে মুকলি করবলে সক্ষম হোক সমগ্র বিশ্ববাসীর বাবে। এতিয়া অপেক্ষা থাকিব যে কিমান সোনকালে বা কেতিয়াকৈ এই মঙ্গল গ্রহর উৎক্ষেপণ সাজু হব বা মঙ্গল গ্রহর লৈকে ক্ষমা করব মঙ্গল যানের উৎক্ষেপণ সাজু হব বা মঙ্গল গ্রহ লৈকে যান পঠিয়াবলৈ সাজু হব কিন্তু ইসরো নিজের এক পথ সেই পথত আগবাড়িছে আর এধাপ এধাপ কৈ আগবাড়ি আছে ইসরোর বিজ্ঞানী ভারতের বিজ্ঞানী। নমস্কার প্রিয় দর্শক, এটা অতি প্রাসঙ্গিক প্রশ্ন। এই প্রশ্নটি বিভিন্ন সময় সংবাদ মাধ্যমত বা বিভিন্ন সময় বিভিন্ন চর্চাত বিভিন্ন আলোচনায় এই প্রশ্নটি উত্থাপিত হয়, মোদীর উত্তরাধিকারী কোন হব, নরেন্দ্র মোদীর উত্তরাধিকারী কোন হব, যেতিয়াই সেই সময় আহিব তেতিয়া নরেন্দ্র মোদীর উত্তরাধিকারী কোন হব, তেওঁৰ সাকসেসৰ কোন হব, আর এই প্রশ্নই বিভিন্ন সময় শিরোনাম দখল করে। বর্তমান নির্বাচনের বতর, নির্বাচনের পাঁচটা পর্যায় সমাপ্ত হল আর দুটা পর্যায় বাকি আছে, আর চারি তারিখে ভোট গণনার পিছত আমি গম পাম আমার সম্মুখত ছবিখন পরিষ্কার হব কোনে সরকার গঠন করব। কিন্তু আমার আজির বিশ্লেষণের বিষয়টি হয়েছে মোদীর উত্তরাধিকারী কোন হব, আর এই বিশ্লেষণ করার আমি অবকাশ পাইছো নরেন্দ্র মোদীর মন্তব্যরপরা। কি মন্তব্য প্রকাশ করেছে তেওঁৰ উত্তরাধিকারী সন্দর্ভত, প্রথমতে কই থাকো এই সমগ্র বিষয়টি উত্থাপিত কেনেকৈ হল। অরবিন্দ কেজরিওয়াল জেলের পর মুক্তি হওয়ার পিছত, জামিন পড়ার পিছত যথেষ্ট সক্রিয় হওয়া পরিলক্ষিত হয়েছে, বিভিন্ন নির্বাচনী সভাত ভাষণ প্রদান করেছে, নির্বাচনী সভা সম্বোধন করেছে, আর একটা কথা কৈছে 2025 সনের অর্থাৎ অহা বছরের 17 সেপ্টেম্বর তারিখে নরেন্দ্র মোদী ভারতের প্রধানমন্ত্রীগী 70 বছর ভরি দিব। তারপর মোদীর সাকসেসর কোন হব, কৈছে অমিত শাহ মোদীর সাকসেসর হব। অরবিন্দ কেজরিওয়ালের মতে গৃহমন্ত্রী অমিত শাহে মোদীর স্থান লব, মোদীয়ে যেটা 75 বছর বয়স অতিক্রম করব, তেনে স্থলত নরেন্দ্র মোদীয়ে যুক্ত গ্যারেন্টি দিছে, যুক্ত প্রতিশ্রুতি দিছে, সেই প্রতিশ্রুতি সমূহ অমিত শাহে পালন করব পারিবনে নাই এই বিষয়ত সন্দিহান প্রকাশ করেছে অরবিন্দ কেজরিওয়ালে। আর ইয়ার প্রত্যুত্তর দিয়ে নরেন্দ্র মোদীয়ে বিহারের মহারানীগঞ্জত এখন নির্বাচনী সভাত ইয়ার প্রত্যুত্তর দিয়ে নরেন্দ্র মোদীয়ে কৈছে তেওঁর সাকসেসর কোনো নাই, উত্তরাধিকারী কোনো নাই, যদিহে তেওঁ কোনোবা উত্তরাধিকারী আছে সেয়া হয়েছে দেশের জনতা, তেওঁর কোনো লিগেসি নিজের কোনো লিগেসি নাই, যদিহে তেওঁর লিগেসি আছে সেই লিগেসির সৃষ্টি করেছে দেশের জনতায়, স্পষ্ট করে দিছে তেওঁর কোনো উত্তরাধিকারী নাই, যদিহে কোনোবা উত্তরাধিকারী আছে সেয়া হয়েছে দেশের জনতা। তেওঁ লগতে কৈছে যি এক্সপিরিয়েন্স, যি তিক্ত অভিজ্ঞতা
আজির প্রজন্মই তিক্ত অভিজ্ঞতার সম্মুখীন হবলগিয়া হয়েছে বা এই দশকটোর প্রজন্মই বা বিগত দশকর প্রজন্মই সম্মুখীন হবলগিয়া বিহারত প্রধানমন্ত্রী নরেন্দ্র মোদীর নির্বাচনী প্রচার বিহারের পাটলিপুত্রত প্রধানমন্ত্রী মোদী নির্বাচনী জনসভা নির্বাচনী সভাত সংরক্ষণ সন্দর্ভত আর জে ডি আর কংগ্রেসের কঠোর ভাষার সমালোচনা দেশত ষষ্ঠ পর্যায়ের নির্বাচনের ভোট গ্রহণ ছখন রাজ্য আর দুখন কেন্দ্রশাসিত অঞ্চলের মুঠ আটানটা লোকসভা সমষ্টিত ভোট যুদ্ধ ষষ্ঠ পর্যায়ের নির্বাচন বিহারের আটটা সমষ্টি হরিয়ানা দশটা সমষ্টি জম্মু কাশ্মীর একটা সমষ্টি ঝাড়খণ্ডের চারিটা সমষ্টি দিল্লির সাতটা সমষ্টি উড়িষ্যার ছটা সমষ্টি উত্তরপ্রদেশের চৌদ্দটা সমষ্টি আর পশ্চিমবঙ্গের আটটা সমষ্টিত ভোট পুয়ায় ভোট দিবলে ওলাই আহিল বহুকেইগৰাকী হাই প্রোফাইল ব্যক্তি পুয়ায় ভোট দিলে বিদেশ মন্ত্রী এস জয়শঙ্কর মনোহরলাল খট্টার বানসুরী স্বরাজে ভোটাধিকার সাব্যস্ত রাহুল গান্ধী সোনিয়া গান্ধী অরবিন্দ কেজরিওয়ালর ভোটদানের মাজতে পিডিপি নেত্রী মেহবুবা মুফতির প্রতিবাদ ভোট দিবলে আহি অনন্তনাগ রাজৌরীত মাটি বহি পড়ল মেহবুবা মুফতি পিডিপিক পরাস্ত করবলে ষড়যন্ত্র রচার অভিযোগ মেহবুবা মুফতি ষষ্ঠ পর্যায়ের নির্বাচনের ভাগ্য নির্ণয় হব বহুকেইগৰাকী রাজনৈতিক রথী মহারথী নির্ণয় হব সুষমা স্বরাজ তনয় বাসুরী স্বরাজ সোমনাথ ভারতী মনোজ তিওয়ারী কানহাই কুমার মানিকা গান্ধী ইতিহাস হয়েছিলেন ভারোত্তোলক দেবেন্দ্রব্রত ভরালী পেরু বিশ্ব ভারোত্তোলনের 73 কেজি শাখাত স্বর্ণ পদক অর্জন করে গৌরব কহিয়া আনিছে দেবেন্দ্রব্রত ভরালী আইপিএলের ফাইনেলত প্রবেশ সানরাইজার্স হায়দ্রাবাদ চেন্নাইত অনুষ্ঠিত দ্বিতীয় কোয়ালিফায়ার ম্যাচত 36 রানের ব্যবধানত পরাস্ত করলে রাজস্থান রয়্যালসক গহপুরের তিনিঘরিয়াত খহনিয়ার উদ্ধার বাবে শ্রমদান করবলে ওলাই আহিল গয়া ব্রহ্মপুত্রর গড়া খহনিয়ার উদ্ধার আপ্রাণ চেষ্টা অর্ধ শতাধিক লোকর গড়া খহনিয়াক লৈ জলসম্পদ বিভাগে গুরুত্ব প্রদান নকৰাৰ অভিযোগ ক্ষতিগ্রস্ত কলিয়াবৰৰ কেইজোপামান বিশেষ গছ আৰু এই গছ কেইজোপাৰ ছাঁত এতিয়া জিৰণি লৈছে পথচাৰীয়ে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কাৰ্যকালত 37 নং ৰাষ্ট্ৰ ঘাইপথৰ দুই কাষে ৰোপণ কৰা হৈছিলে গছ কেইজোপা বৰষুণৰ কামনাৰে লক্ষীমপুৰত পাতিলে ভেকুলি বিয়া ভেকুলি বিয়াক লৈ লক্ষীমপুৰ জিলাৰ সন্তপুৰ বালিগাঁৱৰ চেতিয়া চুবুৰীত উখল মাখল পৰিৱেশ সত্র মহাসভার সভাপতি জিতেন্দ্রনাথ প্রধানীক মাধবদেব বঁটা প্রদান বরপেটার সুন্দরী দিয়া সত্র পরিচালনা সমিতিয়ে প্রদান করে এই বঁটা মেরাপানীর পদুম পথারত সদৌ গোর্খা ছাত্র সন্থার অভিনন্দন অনুষ্ঠান সদ্যঘোষিত উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষা শিক্ষার্থীরা উত্তীর্ণ 55 গৰাকী কৃতিমান ছাত্র ছাত্রী সম্বর্ধনা ছাত্র সংগঠনটোর মহানগরীর খানাপাড়াস্থিত গ্রীন ভ্যালি পাবলিক স্কুলের কৃতি ছাত্র ছাত্রীক বিশেষ সম্বর্ধনা CBSEর দশম শ্রেণী আর উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষা উত্তীর্ণ হওয়া কৃতি ছাত্র সকল সম্বর্ধনা জালুকবাড়ী নাগরিক কমিটি মহানগরীর SDFর অভিযানত জব্দ নগদ 5,55,000 টাকা গোটানগরের এখন আল্টো বাহনের জব্দ করা হয়েছে বৃহৎ পরিমাণের জাল নোটখিনি বাক্সাত পথ মেরামতির নামত ঠিকাদার দুর্নীতি নিকাশি ডিহিরা সংযোগী পথত নিম্ন মানদণ্ডের কাম করার অভিযোগ পথ নির্মাণের 50 লাখ টাকা আবন্টন দিয়া হয়েছে যদিও ঠিকাদারে ধন আত্মসাত করার অভিযোগ রঞ্জন বসুমতারী নামের ঠিকাদারজনে কামত গাফিলতি করার অভিযোগ স্থানীয় রাইজর পদ্মুত মাটির উপরতে ব্ল্যাক ট্যাপিং করা এটা সকলে সকলে উঠিছে চৰাইদেউ জিলাত নিশা ধুমুহাৰ তাণ্ডৱ নিশা অহা ধুমুহাৰ ফলত মাহমৰা সমষ্টিৰ বিভিন্ন অঞ্চলত বিস্তৰ ক্ষতি সাধন মাহমৰাৰ কুণ্ডাৰু বৰবিল মানিকী কাকবানী ঢুকি হিমপৰা জোৰহটীয়া গাঁৱকে প্ৰমুখ্য কৰি সমগ্ৰ অঞ্চলটোত ঘৰৰ ওপৰত গছ গছনি পৰাৰ উপৰিও ঘৰৰ টিনপাত উৰুৱাই ভঁৰালৰ ধান তিতাৰ লগতে গোহালি ভাঙি গৰু গাহৰি কুকুৰা আদি যথেষ্ট ক্ষতি সাধন হয় আনকি বুঢ়াগোহাঁই বাৰীগাঁৱৰ কেইবাটাও ঘৰৰ ওচৰত প্ৰকাণ্ড গছ পৰি বিস্তৰ ক্ষতি সাধন কৰে অঞ্চলটোৰ দিগন্ত চেতিয়া ধৈৰ্য বৰুৱা জিতেন গগৈ যতীন গগৈ ঘৰো ক্ষতি হয় অসমত এনচেফেলাইটিছ সদৃশ ৰোগৰ প্ৰাদুৰ্ভাৱ এনচেফেলাইটিছ সদৃশ ৰোগত আক্ৰান্ত হৈ JMCHত চিকিৎসাধীন অৱস্থাত তিনিটি শিশুৰ মৃত্যু JMCHত মৃত্যু হোৱা শিশু তিনিটাৰ ঘৰ তিতাবৰ ঠেঙালবাৰী শিৱসাগৰ গেলেকী আৰু বোকাখাত তেতেলিজানত আনহাতে তিনিটা শিশুসহ মুঠ 4 জন লোক বৰ্তমানো এনকেফেলাইটিছ সদৃশ ৰোগত আক্ৰান্ত হৈ JMCHত চিকিৎসাধীন অৱস্থাত আছে লখিমপুৰ আৰক্ষী চকী আক্ৰমণ আৰক্ষী বাহনত আক্ৰমণ আৰক্ষী আৰু সাংবাদিকলৈ খিলাবৰ্ষণৰ নেতৃত্ব লৈছিল বিহাৰৰ জাহাংগীৰ আলীয়ে আৰক্ষীৰ জিম্মাত মৃত্যু হোৱা আৰ্চফ আলীৰ সৈতে কোনো সম্পৰ্ক নাছিল জাহাংগীৰ আলী কংগ্রেসক লৈ অখিল গগৈ করা মন্তব্য সমর্থন বদরুদ্দিন আজমলের মুখ্যমন্ত্রীর পৰা অখিল গগৈ টকা লৈ কাম করার অভিযোগ এআইডিএফর সভাপতিগৰাকীৰ অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈৰ বাবে বিৰোধী ঐক্যমঞ্চৰ পৰাই এআইডিএফক আঁতৰাই ৰখার অভিযোগ বদরুদ্দিন আজমলৰ মুখ্যমন্ত্রীর সূত্রলৈকে কাম করার পদে কংগ্রেসের সভাপতি ভূপেন বৰাই মুখ্যমন্ত্রীর কথা মতে ষ্ট্ৰেটেজি প্রস্তুত করার পদে কংগ্রেসের সভাপতিগৰাকীয়ে বিস্ফোরক মন্তব্য দিগন্ত কলিতাৰ পরিত্যক্ত অবস্থা চন্দ্রপুরের ঠাকুরকুছিত নির্মাণ করা সাইকেল ট্রেক শ্যামাপ্রসাদ মুখার্জী রুরবান মিশনের অধীনত নির্মাণ করা সাইকেল ট্রেক 2022 চনত 50 লাখ টাকা ব্যয় সাপেক্ষে নির্মাণ করা হয়েছিল ট্রেকট প্রয়াত প্রাক্তন মন্ত্রী থানেশ্বর বড়ো রঙিয়ার ঘর দরং ওদালগুড়ি লোকসভা সমষ্টির বিজেপির প্রক্ষেপিত প্রার্থী দিলীপ শইকীয়া উপস্থিত হয় রঙাপাড়াত এমাহ ধরে বন্ধ আবকারী বিভাগের কার্যালয় ভূত বাংলায় পরিণত হয়েছে সরকারি কার্যালয়টো প্রায় এমাহ ধরে রঙাপাড়াত ফলক অবিহনে আর ভাড়া ঘর চলি থাকা আবকারী কার্যালয় তলাখুল নাই খোৱা
কুম্ভকৰণৰ নিদ্ৰাত থকা আবকাৰী বিভাগৰ সুযোগ গ্ৰহণ কৰি ৰঙাপাৰাত বৃদ্ধি পাইছে অবৈধ সুৰাৰ ৰমৰমীয়া ব্যৱসায়। ৰঙাপাৰাৰ নামগাঁও চাহ বাগিচাত বৰুণ দেৱতা সন্তুষ্ট কৰিবলৈ ভেকুলী বিয়াৰ আয়োজন। নামগাঁও চাহ বাগিচাৰ লক্ষী পূজাৰ ফিল্ডত ভেকুলী বিয়াৰ আয়োজন। জামগুৰিহাটৰ ঐতিহ্যমণ্ডিত বাসুদেৱ থানলৈ নিজ হাতে কাঠত খোদিত শ্ৰীকৃষ্ণ অৰ্জুনৰ ৰথ আৰু কাঠৰ শৰাই আগবঢ়ালে শিল্পী গোপাল চন্দ্ৰ কোচে। ৰঙিয়াত ৰেলপথত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছে এজন যুৱকৰ মৃতদেহ। মৃতদেহটো নিউজ গাঁৱৰ বাহাৰ মিন্তাজুল হকৰ বুলি চিনাক্ত কৰা হৈছে। ৰঙিয়াত হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলক অভিনন্দন। গুৰেশ্বৰৰ গুৰ্মৌত প্ৰয়াত প্ৰাক্তন শিক্ষামন্ত্ৰী থানেশ্বৰ বড়োৰ বাসগৃহত অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী, বিধায়ক জলেন দৈমাৰী, ৰাজহুৱা আদ্য ছাত্ৰ সন্দৰ্ভত অভ্যৰ্থনা সমিতি আৰু পৰিয়ালৰ সৈতে মত বিনিময় কৰে অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে। তেজপুৰ আৰক্ষী জেলত এটা অপহৰণকাৰী। দুই ভগ্নীক অপহৰণ কৰা বিহাৰৰ বিকাশ কুমাৰ নামৰ অপহৰণকাৰীটো জালত পৰিল। তেজপুৰ আৰক্ষী পৰিয়ালৰ এজাহাৰৰ ভিত্তিত বিকাশক মুম্বাইৰ পৰা গ্ৰেপ্তাৰ কৰিছে তেজপুৰ আৰক্ষীয়ে। গোসাইগাঁৱত কুখ্যাত গোমাফিয়া আলম বাদশাহক গ্ৰেপ্তাৰ কৰা হৈছে। গো সৰবৰাহৰ সময়তে গ্ৰাহামপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে গোমাফিয়াটোক। দীৰ্ঘদিনৰে পৰা অবৈধ গৰু সৰবৰাহৰ সৈতে জড়িত আছিল গোমাফিয়াটোক। বোকাজানৰ পুৰণা লাহৰী জানত বাৰ্মিজ চুপাৰী ভৰ্তি ট্ৰাক জব্দ কৰা হৈছে। এখন ষোল্ল চকীয়া ট্ৰাকৰ পৰা জব্দ কৰা হৈছে 25 টন বাৰ্মিজ চুপাৰী। জব্দকৃত বাৰ্মিজ চুপাৰীখিনিৰ বজাৰ মূল্য প্ৰায় 2 কোটি টকা। মৰাণত আৰক্ষী জেলত চিলনী চোৰ। এগৰাকী মহিলাৰ পৰা মোবাইল ফোনটো কাঢ়িবলৈ চেষ্টা কৰাৰ সময়তে গ্ৰেপ্তাৰ কৰা হৈছে প্ৰাঞ্জল দাস নামৰ চিলনী চোৰটো। ডকাইতৰ কবলত পৰিছে পৰীক্ষাৰ্থী। শ্বিলঙৰ পৰা ঘৰলৈ অহাৰ পথত পৰীক্ষাৰ্থী আৰু পৰিয়ালক ডকাইতে লুটপাট চলাই ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত কাছাৰৰ ভাংগাৰপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ডকাইতৰ গেংটোৰ 3জন সদস্য। শিৱসাগৰৰ পংখী সন্দিকৈ ৰহস্যজনক মৃত্যুক লৈ অব্যাহত আছে তীব্ৰ প্ৰতিক্ৰিয়া। পংখী সন্দিকৈ ৰহস্যজনক মৃত্যুৰ তদন্তত নাম আৰক্ষীয়ে হেমাহি কৰাৰ অভিযোগ। বিজেপি চৰকাৰৰ বিৰুদ্ধে জ্যেষ্ঠ বিজেপি নেতা অশোক শৰ্মাই কৰা বক্তব্যৰ পূৰ্ণ সমৰ্থন ৰাইজৰ দলৰ সভাপতি অখিল গগৈ। অশোক শৰ্মাৰ বক্তব্যৰ সমৰ্থন আগবঢ়াই অখিল গগৈ কয় যে চিণ্ডিকেটৰ ধন গোটাবলৈ আৰু সুৰক্ষিত কৰিবলৈহে একাংশ 2 নম্বৰী কংগ্ৰেছে বিজেপিলৈ আহিল। গুৰেশ্বৰৰ গুৰ্মৌত প্ৰয়াত প্ৰাক্তন শিক্ষামন্ত্ৰী থানেশ্বৰ বড়োৰ বাসগৃহত কৃষিমন্ত্ৰী অতুল বৰা উপস্থিত হৈ প্ৰয়াত মন্ত্ৰী থানেশ্বৰ বড়োৰ প্ৰতিশ্ৰুতিত শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰাৰ লগতে শোকসন্তপ্ত পৰিয়ালক সমবেদনাও জ্ঞাপন কৰে। হেৰইনসহ ডিব্ৰুগড় আৰক্ষী জেলাত চাউল খোৱাৰ যুৱক আৰফান আলী নামৰ 26 বছৰীয়া যুৱকজনৰ পৰা 2টা পলিথিনৰ পেকেটত হেৰইন জব্দ কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে। ধৃত যুৱকজনৰ ঘৰ চাউল খোৱাৰ ঘৰবন্দী চুকত। মেলেৰিয়া, ডেংগু, জাপানীজ এনচেফেলাইটিছৰ ৰোগৰ প্ৰতি জনসাধাৰণৰ মাজত সজাগতা সৃষ্টি কৰাৰ লক্ষ্য বিটিচি স্বাস্থ্য বিভাগৰ। উল্লেখযোগ্য যে শেহতীয়াকৈ জানুৱাৰী মাহৰ পৰা চলিত মে মাহলৈ বিটিচিত 49 গৰাকী মেলেৰিয়া আক্ৰান্ত ৰোগী ধৰা পৰিছে। গুৰেশ্বৰৰ শিঙিমাৰী নিৰুদ্দেশ হোৱা মেধাৱী ছাত্ৰ বিতুপন ৰাজবংশীক উদ্ধাৰৰ দাবীৰ প্ৰতিবাদ। শিঙিমাৰী ৰাইজৰ সহযোগত কেইবাটাও সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰে। উল্লেখযোগ্য যে যোৱা সোমবাৰে পুৱা 9 বজাত ঘৰৰ পৰা কলেজলৈ যোৱাৰ পৰা সন্ধানহীন হৈ আছে মেধাৱী ছাত্ৰ বিতুপন ৰাজবংশী। গোলাঘাটৰ বগৰীজেং আৰক্ষী নিৱেশৰ খেলপথাৰত 1,33,000 টকাৰ নিচাযুক্ত সামগ্ৰী দাহ। গোলাঘাটৰ আৰক্ষী অধীক্ষক ৰাজেন সিঙৰ উপস্থিতিত নিচাযুক্ত সামগ্ৰীখিনি দাহ কৰা হয়। আৰক্ষী অধীক্ষকগৰাকীয়ে উল্লেখ কৰে যে এই অবৈধ ড্ৰাগছৰ বিৰুদ্ধে 21 জানুৱাৰীৰ পৰা 14টা গোচৰ পঞ্জীয়ন হৈছে আৰু 28 জন লোকক আটক কৰাৰ লগতে 30খন বাহন জব্দ কৰা হৈছে। ৰাজ্যৰ বাহিৰৰ পৰা এই অবৈধ গোলাঘাটৰ মাজেদিয়ে সৰবৰাহ হোৱাৰ কথা উল্লেখ কৰিছে আৰক্ষী অধীক্ষকগৰাকীয়ে। চিৰাঙৰ বিজনেট এছ এছ বিৰ অভিযানৰ চোৰাং কাঠ সহ আটক কৰা হৈছে এজন লোকক। বাহনখনৰ পৰা জব্দ 18 কেবি গমাৰী কাঠ, লালিপমা কাঠ, ধৃত সৰবৰাহকাৰীটোক জেৰা অব্যাহত ৰখা হৈছে। ধ্ৰুৱজ্যোতি দাসৰ সম্পাদিত ডক্টৰ হীৰেণ গোহাঁই গুণ নামৰ গ্ৰন্থখন উন্মোচন কৰা হ'ল। গ্ৰন্থ উন্মোচনৰ পিছতে অনুষ্ঠিত হয় হীৰেণ গোহাঁইৰ অন্তৰংগ আলাপ। গ্ৰন্থখন উন্মোচন কৰে ডক্টৰ হীৰেণ গোহাঁই, চলচ্চিত্ৰ সমালোচক অপূৰ্ব শৰ্মা, ৰাণী গোহাঁই আৰু প্ৰভাত বৰাই। গুৱাহাটীত বলিউডৰ মডেল সোণালিকা সাহাই আৰু অভিনেত্ৰী প্ৰাক্তন মিছ ইণ্ডিয়া সোণাল শৰ্মা। সোণাল শৰ্মা অভিনীত ড্ৰিম ৱেভ ষ্টুডিঅ'ৰ বেনাৰত নিৰ্মিত দীপলীনা ডেকাৰ গীতৰ ভিডিঅ' হোটেল টাজ বিবান্তাত মুকলি কৰা হৈছে। ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।